গুৱাহাটীৰ ৰিং ৰোড প্ৰকল্পৰ অনুমোদন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন পাঁচ হাজাৰ সাতশ ঊনত্ৰিছ কোটি টকাৰে নিৰ্মাণ হ'ব এশ একৈছ কিলোমিটাৰ দৈৰ্ঘ্যৰ গুৱাহাটীৰ ৰিং ৰোড নতুন দিল্লীত প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট বৈঠকে দেশৰ আন কেইবাটাও ৰাষ্ট্ৰীয় ঘাইপথৰ লগতে অসমৰ এই প্ৰকল্পত অনুমোদন জনায় উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ হিচাপে চিহ্নিত গুৱাহাটী মহানগৰী খামৰিং ৰোড নিৰ্মাণৰ বাবে লোৱা কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তত স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে আজি অলপ আগতে কেন্দ্ৰীয় কেবিনেটৰ এখন বৈঠক অনুষ্ঠিত হৈছিল আৰু তাত আমাৰ ৰাজ্যখনৰ বাবে এটা সুন্দৰ প্ৰকল্পৰ অনুমোদন জনায় অলপ আগতে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াই মোক টেলিফোন কৰিছিলে আৰু টেলিফোনত এই সুখবৰটো তেখেতে মোক জানিবলৈ দিয়ে প্ৰকল্পটো হ'ল গুৱাহাটীৰ ৰিং ৰোড অৰ্থাৎ আপোনালোক সকলোৱে জানে যে গুৱাহাটী হ'ল এতিয়া উত্তৰ পূৰ্বৰ গেটৱে নহয় এক কথাত ক'বলৈ গ'লে লাহে লাহে গুৱাহাটী দক্ষিণ পূব এছিয়াৰ গেটৱেলৈকে পৰিৱৰ্তিত হৈ আছে গুৱাহাটীক এটা ৰিং ৰোডৰ অতিকে প্ৰয়োজনীয়তা আছিলে আমি সকলোৱে জানো যে বৰ্তমান আমাৰ নেশ্যনেল হাইৱে বুলি ক'লে আমি খানাপাৰাৰ পৰা জালুকবাৰীলৈকে জালুকবাৰীৰ পৰা বাঁইহাটাৰ চাৰিআলি বাঁইহাটাৰ চাৰিআলিৰ পৰা আমি কোকৰাঝাৰ অভিমুখে যাত্ৰা কৰোঁ এতিয়া যিটো গুৱাহাটী ৰিং ৰোড প্ৰকল্প হ'ব ই পঁচপন্ন দশমিক চৌৰান্নব্বৈ ফিফটি ফাইভ দশমিক ফিফটি ফ'ৰ অৰ্থাৎ পঁচপন্ন দশমিক চৌৱন্ন কিলোমিটাৰ হ'ব ই বৰ্তমান যিটো গুৱাহাটী নেশ্যনেল হাইৱে আছে তাৰ পৰা চিধা চিধা বাঁইহাটা চাৰিআলিলৈকে যাব কিন্তু এই বাইহাতার চাৰিআলিলৈকে যোৱা অংশটো ই সিক্স লেন হব অর্থাৎ ছয় ল্যান্ড যুক্ত